মোৰ হাঁহি উঠে অখিল গগৈলৈকে যে তেওঁ এজন জাতীয়তাবাদী নেতা, এতিয়া তেওঁ UDFৰ লগত আজি একেবাৰে গোপন মিত্ৰ। এই অখিল গগৈ সেই ল'ৰাজনক আত্মহত্যা কৰাৰ কাৰণে বাধ্য কৰাইছিল। এনেকুৱা চান্দা তুলি তুলি তেওঁ আজি নিজে বিধায়ক হৈছে। তেলত ৰখাৰ আগতে কিন্তু পে'মেণ্ট লৈ ল'ব তেওঁলোকৰ পৰা, পিছত কিন্তু পইচা নাপাব। আপুনি ভাবিছে কংগ্ৰেছ দল মস্ত ফাকিৰ দল, এইটো টিকেটৰ নামত পইচা লয়, সেইটো দলৰ কি স্থিতি আছে আপোনালোকে মই কম। আৰু মই হোটেল কৰ্তৃপক্ষকো কৈছোঁ, আপোনালোকে হোটেলত ৰখাৰ আগতে কিন্তু পে'মেণ্ট লৈ ল'ব তেওঁলোকৰ পৰা, পিছত কিন্তু পইচা নাপাব, মই কৈছোঁ। কিন্তু পিছত আপোনালোকক ঘূৰাই মাৰিব, কাৰণ তেওঁলোকে পইচা দিয়া মানুহ নহয়, তেওঁলোকে পইচা লোৱা মানুহ। যি দলে টিকেটৰ নামত পইচা লয়, সেইটো দলৰ কি স্থিতি আছে আপোনালোকে মই কম কওক। আজি যে ৰিপুণ বৰাই যে ঘূৰি আছে বিধায়কবিলাকৰ পিছে পিছে, আপুনি জানেনে কিমান বিধায়কৰ পৰা ইলেকশ্যন নামত পইচা লৈছে? তে এতিয়া ৰিপুণ বৰাক এনেই এৰিব? চাবচোন, সময় আহক, দেখা পাব। আৰু মুখ্যমন্ত্ৰীটো ক্লিয়াৰ কৈ দিছে কালি যে এই ছিট, দুইটা ছিট আমাৰ সপক্ষে হৈ গৈছে, আৰু এইটো চিন্তা কৰিবলগীয়া কথা বিশেষ। চাওক, মই আপোনাক সেই কথাটো নকওঁ, এইটো নিবিচাৰিব, কাৰণ এটা নিৰ্বাচনৰ এটা বিধি আছে বা নিৰ্বাচনৰ ষ্ট্ৰেটেজি আছে, কেইটা ভোট পাব নেপাব 31 তাৰিখে দুপৰীয়া গমেই পাই যাব। আৰু তাত ক'বলগীয়া একো কথা নাই। মুখ্যমন্ত্ৰীয়ে ব্লেকমেইলৰ কথা কৈছেতো, আজি কিছু বছৰ আগত 2006-09ৰ ভিতৰত বড়ো বুলি এজন মানুহ ঢুকাইছিল, আপোনালোকৰ মনত আছেনে? অসম সচিবালয়ৰ আগত এই অখিল গগৈ সেই ল'ৰাজনক আত্মহত্যা কৰাৰ কাৰণে বাধ্য কৰাইছিল। আজি সেইবিলাক মুখা আমি খুলিবলৈ গ'লে বহুত কথা অখিল গগৈৰ ইতিহাস আমাৰ হাতত আছে। এনেকুৱা চান্দা তুলি তুলি তেওঁ আজি নিজে বিধায়ক হৈছে। তেওঁ বিধায়কৰ মৰ্যাদাটো ৰাখক, তেওঁ মাজে মাজে পাহৰি যায় যে তেওঁ ভাবে মই সেই আগৰ আন্দোলনকাৰী নেকি। তেওঁ এতিয়া এজন সন্মানীয় বিধায়ক, সন্মানীয় বিধায়কৰ দায়িত্ব তেওঁক এখন ঐতিহ্যমণ্ডিত এখন শিৱসাগৰৰ পৰা তেওঁক বিধায়ক হিচাপে নিৰ্বাচিত কৰি দিছিল। তেওঁ শিৱসাগৰৰ কথা চিন্তা কৰক, বাকী কথা চিন্তা কৰিবলৈ তেওঁৰ নাই, কাৰণ তেওঁতো স্বয়ম্ভূ নেতা, কাৰণ তেওঁৱে লিডাৰ, তেওঁৱে সৈনিক, কাৰণ তেওঁক স্বয়ম্ভূ বুলি আমি মই এইকাৰণে কৈছোঁ, কাৰণ তেওঁ নিজৰ ভোটটো কাক দিব সেইটো তেওঁৰ ওপৰত এতিয়া সন্দেহ আমাৰ জন্মে। মই সেইকাৰণে এই কথাষাৰ এইকাৰণে কৈছোঁ যে অখিল গগৈৰ কথাটোৰ ওপৰত মোৰ বহুত ক'বলৈ একো নাই, কিন্তু মই অখিল গগৈৰ কথাটো ওলোৱাৰ কাৰণে আপোনালোকক মই কথাষাৰ জনালোঁ। গোপন হ'বই নোৱাৰে, ৰাইজক দেখুৱাই বৈঠক পাতিছে এইখন, এইবিলাক কথা চলি থাকে, সিহঁতে সাপ নেউল একেলগে লগ লাগিছে। আপোনালোকে দেখিব মোৰ হাঁহি উঠে অখিল গগৈলৈকে যে তেওঁ এজন জাতীয়তাবাদী নেতা, এতিয়া তেওঁ UDFৰ লগত আজি একেবাৰে গোপন মিত্ৰতা। আমি বিধানসভাত দেখোঁ নহয় তেওঁ, তেওঁৰ কোনো স্থিতি নাই, কোনো স্থিতি নাই, তেওঁ কোনো স্থিতি নোহোৱা এজন বিধায়ক। মই বিধায়ক বুলিয়ে কৈছোঁ যিহেতু তেওঁ বিধায়ক হৈ আছে। প্ৰথম তেওঁ নিজৰ স্থিতিটো ঠিক কৰক যে মোৰ এজেণ্ডাটো কি আছে। আমাৰ এজেণ্ডা ইতিমধ্যে আমি ৰাইজৰ আগত আমাৰ মুখ্যমন্ত্ৰীয়ে ৰাখিছে। তেওঁৰ এজেণ্ডাটো বিশেষকৈ শিৱসাগৰ ৰাইজৰ, শিৱসাগৰ ৰাইজৰ আগত কি আছে কথা পাতক। হোটেলৰ মইতো হোটেল কৰ্তৃপক্ষক আজি অনুৰোধ কৰিছোঁ, যোন হোটেলত ৰাখিব যেনেকৈ ফ্লাইটৰ টিকেটৰ পইচা এডভান্স লৈ লয়, ইয়াতো এডভান্স লৈ ল'ব, কিন্তু নহ'লে কিন্তু আপোনাৰ বিপদ হ'ব। আপুনি ভাবিছে কংগ্ৰেছ দল মস্ত ফাকিৰ দল, এইটো এটা চূড়ান্ত ফাকি, আৰু ফাকি আৰু বাকীত চলা দল। মই আছিলোঁতো এইটো দলত, এইটো দলত এনেকুৱা যে মানে চুৰি মাৰে মাৰিব তেওঁলোকে নাজানে, এনেকুৱা এটা দল নহয়, চূড়ান্ত ফাকি আৰু বাকীত চলা দল। হোটেল কৰ্তৃপক্ষক কৈছোঁ যে আপোনালোকে পইচা কিন্তু ফ্লাইটৰ টিকেটৰ দৰে এডভান্স টকা লৈ ল'ব, নহ'লে ৰিপুণ বৰাক এইবাৰ দিব নহয়। ৰিপুণ বৰাক গম পাব যে যিমানৰ পৰা ৰিপুণ বৰাই পইচা লৈছিল, এইবাৰ MLAবিলাকে সোধাই এৰিব তেওঁ, তেওঁ সেই জ্বালাটো তেওঁ খাই থৈছে ন, সেই MLAবিলাকে গম পাব সময়লৈকে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।